তো এখন আরসি ভুটানৰ 2005ৰ আরসি কেনেকুৱা আরসি আছিলে আগতে হ্যান্ড রিটেন আরসি মই এটা বস্তু দেখাও বিচাৰিছো আপোনালোকক গাড়িখনৰ কালৰ লিখা আছে ইয়াতে রেড রেড কালৰ ইয়াতে ওয়াইন রেড রুবি রেড একো লিখা নাই রেড কালৰ আৰু 2005ৰ গাড়ি হয় আৰু আরসিখন কি কন্ডিশনৰ আরসি দেখিছে আগতে আরসি বিলাক মেবি এনেকুৱাই আছিলে নাজানো আৰু মই কিন্তু এখন মই আজি বেলেগ আরসি দেখিছোঁ য'ত মানে হেৰি হৈ থাকে এনেকৈ ৰিনুৱেল ৰিনুৱেল হৈ থাকে পাছপোৰ্টৰ নিচিনা এইবিলাক আরসি এতিয়া অফ হ'ল হেল্ল' এণ্ড ৱেলকাম টু কাস্কোৱাড ইণ্ডিয়া আজিৰ যোনটো ভিডিঅ' হ'ব সেইটো এখন অল্ট' হয় 2005ৰ মানে 18 বছৰ মেবি 18 বছৰ হৈ গৈছে কাষ্টমাৰৰ গাড়ীখনৰ লগত বহুত এটা ধুনীয়া ইম'চনেল কানেকশ্যন আছে তো কাষ্টমাৰে কৈছে গাড়ীখন সদায় তেওঁ লগত ৰাখিব তো তেওঁ আমাক ক'লে যে গাড়ীখন আকৌ এবাৰ ৰিপেইণ্ট কৰি নতুন এটা লুকছ যাতে দিয়ে সেইটো কাৰণে গোটেইখিনি কাম আমি কৰিছোঁ ধুনীয়াকৈ আৰু আপোনালোকক গোটেই ভিডিঅ'টো ভালকৈ লাষ্টলৈকে দেখাম কি কি কাম হৈছিলে বিকজ 18 ইয়াৰ্ছ পুৰণা গাড়ী হয় তো আপোনাৰ যোনটো ফাৰ্ষ্ট লেয়াৰৰ পেইণ্টৰ যোনটো লেয়াৰ সেইটোতো হৈছেই ডেমেজ পুৰাকৈ আৰু যোনখিনি আপোনাৰ ফাৰ্ষ্ট যোনটো শ্বীট থাকে সেই শ্বীটটো অলম'ষ্ট ৰাষ্টিং হৈ পেলাই বেয়া হৈ গৈছে তো গোটেইখিনি কাম আমি কেনেকৈ কৰিলোঁ আৰু গাড়ীখন ফাইনেলি কেনেকুৱা এটা লুক দিলোঁ সেইটো চাই থাকক লাষ্টলৈকে আৰু তাৰ মাজতে আমি আপোনালোকক ক'ম কেনেকুৱা কি ধৰণৰ এষ্টিমেট হৈছে তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে মই কণ্ডিশ্যনটো আপোনালোকক দেখাই আছোঁ কণ্ডিশ্যনটো হৈছে ফাৰ্ষ্ট যোনটো শ্বীট হয় এইবিলাক এৰাই হৈছে শ্বীট এৰাই গৈছে প্লাছ আপোনাৰ এইটো পাৰ্ট দেখিছে ৰাষ্টিং আহি গৈছে আৰু আপোনাক যদি মই দেখাওঁ ফ্ৰণ্ট গ্লাছৰ ছাইডত এই গোটেইখিনি আপোনাৰ ফ্ৰণ্ট গ্লাছটো খুলি পেলাই আমি গোটেইখিনি কাম আছে চাওক কাৰণ কি ফাৰ্ষ্ট যোনটো শ্বীট হয় আপোনাৰ পেইণ্ট নহয় জাষ্ট শ্বীট উঠি আহিছে তো বহুত বেছি মানে আপোনাৰ চেলেঞ্জৰ কাম আহিছে এনেকুৱা গাড়ী আহিলে আমি ভালো পাওঁ বিকজ একদমেই বেয়া লেতেৰা গাড়ী এটা নতুন কৰাৰ যোনটো মজা সেইটো বহুত ভাল লাগে আৰু আপোনালোকক দেখাইছোঁ আহক গাড়ীখনতো ফাৰ্ষ্ট এতিয়া চব ডিছমেণ্টেলিং হ'ব আপোনাৰ এইবিলাক পৰ্চনছত এই যোনটো শ্বীট এইবিলাক ওলাই আহিছে এইবিলাক ওলাই আহিছে আৰু বাকী বহুত ডেণ্ট আছে বহুত কাম আছে আপোনালোকক গোটেইখিনি দেখাম একদম নতুন যোনটো লুক সেইটোলৈকে দেখাম ভিডিঅ'টো চাই থাকক লাষ্টলৈকে পুটিৰ কাম হৈ গৈছে ফাইনেলি গোটেইখিনি পুটিৰ কাম হৈ গৈছে গাড়ীখনৰ আজি চেণ্ডিঙৰ যোনটো কাম সেইটো হৈ আছে আপোনালোকে চাব পাৰে চেণ্ডিং হৈ আছে ইয়াৰ পাছতে আপোনাৰ প্ৰাইমাৰ কাম হ'ব প্ৰাইমাৰ হোৱাৰ পিছতে গাড়ীখন হিট চেম্বাৰত সোমাব পেইণ্ট হ'ব পেইণ্টটো আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ কেনেকুৱা কি হয় আৰু একদম ভিডিঅ'টো লাষ্টলৈকে চাওক কাৰণ কি যোনটো লুক আহিব বহুত আমি ট্ৰাই কৰিম যে একদম বেষ্ট এটা লুক আনিব পাৰোঁ চাই থাকক ভিডিঅ'টো চেম্বাৰত সোমালে আৰু এতিয়া পেইণ্ট ষ্টাৰ্ট হ'ব আৰু টেপিং চেপিং হৈ গৈছে আৰু এতিয়া পেইণ্টটো হৈ যোৱাৰ পিছতে আমি ফাইনেলি চাব পাম কেনেকুৱা আউটপুট আহিছে চাই থাকক ভিডিঅ'টো লাষ্টলৈকে গাড়ীখনৰ কালাৰ এতিয়া মিক্স হৈ আছে ৱাইন ৰেড হয় কালাৰটো আৰু কালাৰ মিক্স হোৱাৰ পিছতে আজি গাড়ীখন ফাইনেলি হিট চেম্বাৰত সোমাব আৰু পেইণ্ট ষ্টাৰ্ট হ'ব এতিয়া
গাড়িখনৰ ফাইনালি পেইণ্টটো হৈ গ'ল আৰু ধুনীয়া আউটপুট আহিছে এতিয়া স্যান্ডিং হ'ব স্যান্ডিং হৈ পেলাই আপোনাৰ লাষ্ট যোনটো ফিনিশিং লুক হ'ব সেইটো আপোনালোকক দেখাই আছোঁ গাড়িখনৰ পাৰ্টছ ফিট হৈ আছে এতিয়া কিছুমান পাৰ্টছ আমি কিনিছোঁ নতুনকৈ যেনেকৈ এই বাম্পাৰটো কিনা গৈছে আৰু তেনেকুৱা বহুত কিছুমান পাৰ্টছ আমি কিনিছোঁ আৰু এতিয়া ফিট হৈ আছে আপোনালোকক দেখাই আছোঁ আৰু গ্লাছখন যোনখন আগতে আছিলে সেইখনে আমি লগাম নতুন গ্লাছ কাষ্টমাৰে কিনিব দিয়া নাই তো বাকীখিনি গোটেইখিনি হৈছে অলমষ্ট আৰু ফিটিঙৰ পাছতে যোনটো আমাৰ ফাইনেল লুক সেইটো আপোনালোকক দেখাই আছোঁ চাই থাকক তেতিয়ালৈকে ভিডিঅ'টো গাড়িখন পেইণ্টৰ পাছত এতিয়া শ্ব'ৰুমত ৰেডি হৈ আছে এতিয়া পলিছৰ কাৰণে ষ্টাৰ্ট হৈ আছে পলিছ হোৱাৰ পিছতে ফাইনেল যোনটো লুক আপোনালোকক দেখাব পাৰিম চাই থাকক ভিডিঅ'টো তো গাড়িখনৰ কমপ্লিট কাম হৈ গ'ল আপোনালোকে চালে আৰু যোনটো লুক আহিছে বহুত ধুনীয়া আহিছে এটলিষ্ট হেপী মই নিজে বিকজ বহুত পুৰণা আছিলে গাড়ীটো আৰু এটা নতুন লুক দিব পাৰিলোঁ আৰু গাড়িখন যেতিয়া ৰাখি থোৱা আছিলে আমাৰ ইয়াতে বহুত কাষ্টমাৰ আহি পেলাই কৈছে যে পুৰণা গাড়ী যে এনেকুৱা হৈছে ট্ৰান্সফৰ্ম সেইটো ফিল হোৱা নাই ইমান লগা নাই দেখি পেলাই তো কামটো সঁচাকৈ ভাল হৈছে আৰু একচুৱেলি এনেকুৱা যিবিলাক গাড়ী থাকে অল্ট' বা মাৰুতি সেইটোৰ সময়ৰ তো মানুহে পটককৈ বনাব নিবিচাৰে ইমান ডাঙৰ এটা ইনভেষ্ট কৰাৰ আগত বহুতবাৰ ভাবে বিকজ এওঁৰ যিহেতু চেণ্টিমেণ্ট আছে নিজৰ বহুত গাড়ীখন ভাল পায় আৰু বহুত এটা ইম'চনেল মানে বণ্ড আছে তো তেওঁ মানে ভাবিছে যে গাড়ীখন ৰাখিম বুলি তো সেইটো কাৰণে তেওঁ আকৌ নতুন এটা লুক দিছে আৰু গাড়ীখন যিহেতু বহুত পুৰণা তো ৱেল্ডিঙৰ বহুত কাম আছিলে ডেণ্টিঙৰ বহুত কাম আছিলে আৰু পেইণ্টৰটো কাম হৈছে আপোনালোকে চাইছে নিজে তো এই গোটেইখিনি আমাৰ মিলাই পেলাই এইখন গাড়ীত আপোনাৰ 70,000 বাজেট হৈছে কিন্তু গাড়ী লৈ লৈ বস্তুবিলাক ডিফাৰ হয় আৰু এখন যিহেতু বহুত বেছি পুৰণা সেইকাৰণে গোটেইখিনি কাম কৰোঁতে সিমানমান লাগিলে যদি আপোনালোকৰ কিবা ইয়াতকৈ কম কাম থকা গাড়ী আপোনাৰ হেৰি আছে ফুল বডি আছে তেতিয়া হয়তো আপোনালোকৰ কম হ'ব ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে জনাব আৰু যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কমেণ্ট কৰি পেলাই জনাব যে কেনেকুৱা কি ভাল পাইছে কেনেকুৱা কি বেয়া পাইছে আৰু কেনেকুৱা টাইপৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে সেইবিলাকো লিখিব আৰু এনেকৈ সদায় মৰম দি থাকিব আৰু আপোনালোকৰো ঘৰত ভালে থাকক আপুনি ভালে থাকক হেপী থাকক সদায় আৰু নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই থেংক ইউ ছ' মাছ